বন্ধুসকল মোৰ চেনেল টেকন'ইজ মাইনালৈ আপোনালোক সকলোকে একবাৰ স্বাগতম জনাইছোঁ মানে বন্ধুসকল ফেচবুকত এটা নতুন ফিচাৰ্ছ আহিছে সেই ফিচাৰ্ছটোৰ বিষয়ে আজি এই ভিডিঅ'টোত মই আপোনালোকক A to Z বুজাই দিম গতিকে কেনেকুৱা ধৰণৰ ফিচাৰ্ছ কি হ'ব আৰু তাত আপোনালোকে কেনেকুৱা ধৰণৰ কি কৰিব পাৰিব মই সকলো এই ভিডিঅ'টোত দেখাই দিম আপোনালোকক গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মানে বন্ধুসকল এই যেটো ফেসবুকৰ ফিচাৰ্ছ আছে সেই ফিচাৰ্ছটোৰ জৰিয়তে আমি ম্যাক্সিমাম 50 জনলৈকে ভিডিঅ' কল একেলগে কৰিব পাৰিম মানে মিটিং টাইপত আমি এটো কৰিব পাৰিম গতিকে বলক এটো আমি কেনেকৈ ফিচাৰ্ছটো এক্টিভ কৰিম সেই বিষয়ে ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ মই বুজাই দিম গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বলক ইয়াৰ বাবে বন্ধুসকল আপোনালোকে আপোনালোকৰ যেটো ফেসবুক আছে ফেসবুকটো আপোনালোকে খুলি ল'ব খুলি লোৱাৰ পাছত এফালে চাওক প্ৰথম যেটো আছে সোঁফালে প্ৰথম যেটো আছে ৰুম বুলি এই ৰুমত আপোনালোকে ইয়াত ক্লিক কৰক কেনেকৈ এক্টিভ কৰিব মই এটো কৈ আছো ৰুমত ক্লিক কৰাৰ পিছত তিনটা অপচন দেখাব প্ৰথম যে আছে ৰুম এক্টিভিটি ইয়াৰ যেটো প্ৰথম অপচন আছে ৰুম এক্টিভিটি তাত আপোনালোকে প্ৰথমতে ক্লিক কৰিব ইয়াত কি কৰিব পাৰিব আপোনালোকৰ যেটো ভিডিঅ' কলৰ এটো কনফাৰেন্স হ'ব ৰুম এক্টিভিটি ইয়াৰ যিকোনো এটা নাম দিব পাৰিব এইখিনি নাম আছে যদি ইয়াৰ বাহিৰেও আপোনালোকে কিবা নতুন নাম এটা দিব বিচাৰে তেতিয়া আপোনালোকে নিউজ যাব নিউজ গৈ ইয়াত যিকোনো এটা ইমোজি আপোনালোকে সিলেক্ট কৰিব মই ইয়াত যিকোনো এটা ইমোজি সিলেক্ট কৰি লৈছো আৰু যিকোনো এটা নাম আপোনালোকে দিব পাৰিব দি ইয়াত সেভ কৰিব পাৰিব ইয়াৰ পিছৰ যেটো অপচন আছে হু ইজ ইনভাইটেড মানে আপোনালোকে যেটো ভিডিঅ' কলৰ কাৰণে ক্ৰিয়েট ৰুম কৰিব তাত আপোনালোকে মানে কাক ইনভাইট কৰিব বিচাৰে তাত আপোনালোকে ইয়াৰ সেকেন্ড অপচনটো ক্লিক কৰিব ইয়াত প্ৰথম দি আছে ফ্ৰেন্ডছ মানে আপোনাৰ ফেসবুক একাউণ্টত যিমানখিনি ফ্ৰেন্ডছ আছে এই অপচনটো যদি ক্লিক কৰে তেতিয়া গোটেইখিনি আপোনাৰ ইয়াত ইনভাইট দিয়া হ'ব আৰু যদি স্পেসিফিক আপুনি কোনোবা মানুহক স্পেশালি আপুনি ইনভাইট কৰিব বিচাৰে তেতিয়া আপুনি সেকেন্ড অপচনত যাব অপচনত গৈ ইয়াত প্ৰথম যেটো আছে ইয়াত আপুনি সাৰ্চ কৰিব পাৰিব নাইবা ইয়াত যিখিনি কিছুমান নাম আহিব সেই নামত আপোনালোকে ইয়াত সিলেক্ট কৰি গলে হ'ব যিখিনি সিলেক্ট কৰিব সেই সিলেক্ট কৰা নামখিনিয়ে আপুনি ইয়াত মানে ইয়াত ইনভাইট কৰিব পাৰিব এখিনি মই স্কিপ কৰিছো গতিকে মই ইয়াত যিকোনো এটা আপোনালোকে অপচন দি ল'ব মই প্ৰথমৰ যেটো অপচন আছে হেতুকে প্ৰথম অপচনটো দি মই সেভ কৰি লৈছো আৰু ইয়াৰ আটাইতকৈ যেটো লাষ্টত দিছে অপচনটো ষ্টাৰ্ট টাইম তাত আপোনালোকে ক্লিক কৰিব ইয়াত আপোনালোকে কি কৰিব পাৰিব প্ৰথম দিছে ষ্টাৰ্ট ডেট মানে আপুনি ভিডিঅ' যেটো কনফাৰেন্স কৰিব এই ভিডিঅ' কনফাৰেন্সৰ ডেটটো আপুনি ইয়াত সিলেক্ট কৰিব পাৰিব যদি আপুনি 23 তাৰিখে দিয়ে আজি 22 তাৰিখ আজি আপুনি যদি আজি ডেটত দিয়ে তেতিয়া 22 তাৰিখ বোলে কাইলে দিব 23 তাৰিখ তেনেকৈ আপুনি ইয়াত সিলেক্ট কৰিব পাৰিব নিজৰ চইচ অনুসৰি তাৰপৰা ইয়াত দিছে ষ্টাৰ্ট টাইম যদি আপুনি এতিয়াই কৰিব বিচাৰে তেতিয়া আপুনি এতিয়াই দিব আৰু এতিয়া মই বোলে আপুনি 5টা বজাত দিয়ে এটো আপুনি নিজৰ চইচ অনুসৰি আপুনি এটো সিলেক্ট কৰি ল'ব পাৰিব আৰু যেতিয়া সিলেক্ট কৰি হ'ব আপুনি ইয়াত সেভ কৰি দিব পাৰিব সেভ কৰাৰ পাছত আটাইতকৈ লাষ্টত যেটো আছে ক্ৰিয়েট ৰুম বুলি আছে ক্ৰিয়েট ৰুমত আপোনালোকে ইয়াত ক্লিক কৰিব এটো মই ক্লিক কৰি দিছো আৰু ইয়াত আপুনি আপোনাৰ যেটো পোষ্ট দিয়ে ষ্টেটাছত আপোনালোকৰ এনেকৈ ইয়াত লিখি দিব পাৰিব প্লিজ জয়েন মাই ৰুম এনেকৈ দিব আৰু পোষ্ট কৰি দিব এনেকৈ কৰিলে কি হ'ব আপোনাৰ যিখিনি ফ্ৰেন্ডছ আছে সেই ফ্ৰেন্ডছখিনিয়ে গম পাব আৰু যেতিয়া আপুনি এনেকৈ পোষ্ট কৰিব ফেসবুকত তেতিয়া আপুনি যেটো লিংক আছে সেই লিংকটো আপোনাৰ অলৰেডি শেয়াৰ কৰা হৈ যাব ইয়াত দেখিছেনে জয়েন ৰুম বুলি আছে এই জয়েন ৰুমত আপোনাৰ ইয়াত বহুত যিসকল বন্ধু বান্ধৱী আছে তেওঁলোকে যদি ইয়াত আপোনাৰ যেটো ৰুম আপুনি ক্ৰিয়েট কৰিলে এই ৰুমত যদি জয়েন হ'ব বিচাৰে সেই জয়েন ৰুমত ক্লিক কৰিয়ে ইয়াত আপোনাৰ ৰুমত জয়েন হ'ব পাৰিব আৰু মই যেহেতু ইয়াত টাইমটো দিছিলোঁ আজি 5:30 বজাত বা 5:29ত মই টাইমটো দিলোঁ ইয়াত আপুনি এডিটো কৰিব পাৰে এই যেটো দেখি আছে না বাওঁফালে ইয়াত আপুনি ক্লিক কৰক ক্লিক কৰি প্ৰথম যেটো অপচন আছে ইনভাইট সেই ইনভাইট অপচনত গৈ আপুনি এটো যেটো লিংক আছে সেই লিংকটো আপুনি দেখিছেনে সেন্ড ইয়াত আপুনি যদি সেন্ড কৰি দিয়ে যিসকল আপোনাৰ ইয়াত বন্ধু আছে তেওঁলোকলৈ লিংকটো সেন্ড হৈ যাব তাৰপিছত আছে শেয়াৰ অপচনত গৈ আপুনি ইয়াত শেয়াৰো কৰিব পাৰিব মই যেনেকৈ প্ৰথমত দেখালোৱে শেয়াৰ কানেক্ট কৰিব পাৰি পোষ্ট কৰিব পাৰি তাৰপৰা এডিট ৰুম এই যেটো এডিট আছে এডিটত আপুনি ষ্টাৰ্ট যেটো টাইম দিছিলে টাইমটো চেঞ্জ কৰিব পাৰিব বা ৰুমৰ যেটো এক্টিভিটি আছে ৰুমৰ এক্টিভিটি আপুনি চেঞ্জ কৰিব পাৰিব বা মানে এইখিনিও আপোনালোকে এনেকৈ এইবোৰ যিখিনি আছে সেইবোৰ আপুনি ইনভাইট যিখিনি কৰিছিলে ইনভাইট কৰাখিনিও আপুনি ইয়াৰ পৰা চেঞ্জ কৰিব পাৰিব কাটি দিব বিচাৰে তেতিয়া সেই এণ্ড ৰুমত
ক্লিক কৰি আপোনাৰ যিটো ৰুম আছিলে সেই ৰুমটো আপুনি ডিলিট কৰি দিব পাৰিব ফিচাৰ্ছটো জৰিয়তে আমি কনফাৰেঞ্চ কলত আমি বহিব পাৰিম বিভিন্ন ধৰণৰ মিটিং কৰিব পাৰিম আৰু বৰ্তমান বিশেষকৈ যিটো অনলাইন ক্লাছ হৈ আছে এই অনলাইন ক্লাছৰো এটা ভাল ব্যৱস্থা হ'ব আৰু যদি বন্ধুসকল এই ভিডিঅ' চাই আপোনালোকে ভাল পালে তেনেহ'লে কৰিব এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনত ক্লিক কৰিব আকৌ এটা নতুন ভিডিঅ' সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই বাই বাই জয় আই অসম